নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আৰু আপোনালোকে চাই আছে প্ৰণৱ কালাৰ পেইণ্টিং টিপ চেনেলটো। তো বন্ধুসকল, আজি আপোনালোকক দেখাম, ইয়াৰ আগৰ ভিডিঅ'ত মই এবাৰ দেখাইছিলোঁ আপোনালোক স্প্ৰে মেচিন এটা আনবক্সিং কৰি দেখাইছিলোঁ। তো আজি সেই মেচিনটোৰ সৈতে আমি এখন দৰ্জা পেইণ্ট কৰিম। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ, মই কেনেধৰণে পেইণ্ট কৰোঁ আৰু মোৰ প্ৰথম অভিজ্ঞতা, মই আগতে তেনেকৈ মই চলোৱা নাই মেচিন। তো ব'লক সকলোৱে মিলিজুলি যাওঁ আৰু আপোনালোকেও চাওক আৰু মোৰ অভিজ্ঞতাটো মই মানে আকৌ এবাৰ চেষ্টা কৰোঁ আৰু। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ, ৰং চং বনাই লওঁ প্ৰথম। তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপোনালোকক মই ৰংটো দেখাই দিছোঁ। এইটো নীলা ৰং হয়, এইটো অক্সফৰ্ড ব্লু হয়, কাঢ়া নীলাটো। আৰু দৰ্জাখন এইখন হয়, এইখন দৰ্জা মানে ডাঙৰ লোহাৰ দৰ্জা হয়, প্লেন চিটাৰ মানে পুৰা কভাৰ হৈ আছে দৰ্জা দুখন। আৰু গুদামৰ দৰ্জা হয়, দুপাল্লা আছে, এয়া পাল্লা হয়। তো এই দুপাল্লা আমি এইটো পেইণ্ট কৰিম। ফাৰ্ষ্ট কোটটো মই মাৰি দিলোঁ আৰু ছেকেণ্ড কোটটো মাৰি দেখিছোঁ মই পুৰা কভাৰ কৰি লৈছোঁ। এইফালে মানে পানী কাপোৰ দি দিছোঁ যাতে ৰংটো ৱালত যাতে নালাগে, গোটেইখিনি কভাৰ কৰি লৈছোঁ। আৰু এইফালে ৰং চং একদম পুৰা ৰেডি হোৱাৰ পিছত এতিয়া যিটো স্প্ৰে যিটো টেমা হয় তাতে মই ভৰাই লওঁ। ভৰোৱাৰ আগত বন্ধুসকল, মই তাতে মাৰ্কিন কাপোৰ ব্যৱহাৰ কৰিছোঁ, ৰংটো চাকি লওঁ, কাৰণ ৰঙতটো বহুত কিবাকিবি থাকিব পাৰে। গতিকে চাকি লৈছোঁ, চাকি লোৱাৰ পিছতে ৰংটো মৰা আৰম্ভ কৰিম। তো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু চেনেলটো যদি কোনোবা নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো ব'লক এতিয়া মৰা আৰম্ভ কৰি দিওঁ, আপোনালোকে চাই থাকক। তো বন্ধুসকল, মানে কি ৰংটো মৰাৰ আগত কভাৰটো কৰি লৈছোঁ, লগতে নিজকো মানে কভাৰ কৰিবলগীয়া আছে। মাস্ক মাৰি লৈছোঁ আৰু মুখত কাপোৰ মাৰি লৈছোঁ, নহ'লে ইয়াৰ যিটো আপোনালোকে নিশ্চয় দেখা পাইছে এটা ধোঁৱা টাইপৰ উৰি থকা দেখিছে। এই ধোঁৱাটো মানে ৰঙৰ হয়, গতিকে হাৱাৰ প্ৰেছাৰত যিটো উৰি আহে সেইটো পৰা নাকে মুখে সোমায়। গতিকে নিজে মাস্ক লগাই লোৱাটো বহুত প্ৰয়োজন। আৰু মৰাটো আপোনালোকে নিশ্চয় দেখা পাইছে কেনেকৈ মাৰিব লাগে, বহুত সাৱধানে মাৰিবলগীয়া হয়। আৰু আপোনাৰ একে জেগাতে যদি আপুনি বেছি ঘঁহি থাকিব নোৱাৰে, বহুত মিলাই মিলাই মাৰিবলগীয়া, আপোনালোকে নিশ্চয় চাই বুজি পাইছে কেনেকৈ ধৰণে মাৰিছোঁ। আৰু ইয়াতে বন্ধুসকল যিটো স্প্ৰে গান দেখিছে, গানটোত সম্পূৰ্ণ কণ্ট্ৰল থাকে। আপোনালোকে ৰংটো কিমান উলিয়াব, কিমান ব্যৱহাৰ কৰিব, কিমান বেছিকৈ উলিয়াব, কিমান কমকৈ উলিয়াব, লগতে হাৱাৰ প্ৰেছাৰটো চেক কৰিব পাৰিব কিমান প্ৰেছাৰত আপুনি ৰং মাৰিব। তো গোটেইখিনি ইয়াতে আছে। মই বন্ধুসকল এইটো কাৰণে মই আকৌ এটা মই নতুনকৈ ভিডিঅ' বনাই দেখাই দিম বাৰু, আপোনালোকে চাব নেক্সট ভিডিঅ'ত। আৰু বন্ধুসকল এতিয়া চাওক দৰ্জাখন কমপ্লিট হৈ গ'ল, দেখিছে ধুনীয়া সুন্দৰ ফিনিচিং আহিছে। আৰু ইফালেও মই দেখাই দিছোঁ, এইখন চাওক মানে বহুত ধুনীয়া ফিনিচিং আহে। স্প্ৰে কৰাৰ পিছত ব্ৰাছে মৰাতকৈ বহু গুণে ভাল হয়। তো দেখিছে কিমান ধুনীয়া গ্লেজ আহিছে, মানে মোৰ নিজৰ ছাঁটো ওলাই আছে, মোবাইলৰ ফ্লাছটো আপোনালোকে নিশ্চয় দেখিব পাইছে আৰু সম্পূৰ্ণ মই ওলাই আছোঁ।